জীবন এক অভিজ্ঞতা আৰু আমি যতেই নাযাওঁ কিয় অভিজ্ঞতাবোৰে আমাৰ সৈতে সদায় থাকি যায় আমি ভ্ৰমণত নতুন ঠাই এখনৰ সংস্কৃতি ৰন্ধন প্ৰণালী পৰম্পৰা আদিৰ আভাস পাওঁ সেয়েহে মই যেতিয়া ভ্ৰমণ কৰোঁ ৰাতিপুৱা সোনকালে আৰম্ভ কৰোঁ কাৰণ আগবেলা বহুত নতুন অভিজ্ঞতা লাভ কৰা যায় যেনে মই খোজকাঢ়ি ঘূৰোঁতে এগৰাকী মহিলাক মেটেকা সংগ্ৰহ কৰি থকা দেখিছিলোঁ স্থানীয় মহিলাগৰাকীয়ে কৈছিল যে মেটেকা ফুল তেওঁলোকে খায় গাঁৱৰ পৰিৱেশ হ'লে অকণমান ৰিমট এৰিয়ালৈ যেতিয়া আমি ওলাই আহোঁ তেতিয়া বহুত নতুন কথা শিকিবলৈ পাওঁ এই মেটেকাৰ ফুল যে খায় মই আজি প্ৰথমবাৰ শুনিলোঁ মই অমৃতা আৰু আজি মই আপোনালোকক দেখুৱাম মানস ৰাষ্ট্ৰীয় উদ্যান পূব হিমালয়ৰ পাদদেশত অৱস্থিত মানাহ ৰাষ্ট্ৰীয় উদ্যানখন মানাহ নদীৰ কাষত অৱস্থিত ইয়াৰ উত্তৰে ভূটানৰ ৰয়েল মানাহ ৰাষ্ট্ৰীয় উদ্যান মানাহ ৰাষ্ট্ৰীয় উদ্যান সম্ভৱত অসমৰ আটাইতকৈ সুন্দৰ আকৰ্ষণৰ ভিতৰত এটা বন্যপ্ৰাণীৰ ছাফাৰীৰ ভাল অভিজ্ঞতা লাভ কৰাৰ কৌশল হৈছে ধৈৰ্য ধৰা প্ৰাকৃতিক বাসস্থানত বাস কৰা বন্যপ্ৰাণী বিচাৰি পোৱাটো সদায় সহজ নহয় আজিৰ 3 ঘণ্টাৰ ছাফাৰীটোত আমি মাত্ৰ কেইটামান গঁড় আৰু হাতীৰ জাক দেখা পালোঁ যদিও মই কিন্তু হতাশ নহ'লোঁ কাৰণ অৰণ্য বুলি ক'লে অকল বন্যপ্ৰাণীয়ে নহয় গছ গছনি চৰাই চিৰিকটি আদি চাইও মনটোৱে সমানেই আনন্দ লাভ কৰে নীলা আকাশত বগা ডাৱৰৰ এনেকুৱা লুকা ভাকু আৰু ইমান ধুনীয়া ৰূপ আজিলৈকে দেখা নাই মানাহ নদীৰ স্বচ্ছ নীলা পানীয়ে শিলৰ ওপৰেৰে ঢৌ খেলে পাৰৰ বগা শিলগুটিবোৰে নীলা পানীৰ সৈতে এক সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰে বেছিভাগ পৰ্যটকৰ বাবে ই হয়তো এখন মাত্ৰ বন্যপ্ৰাণী ছাফাৰী পাৰ্ক য'ত পৰ্যটকে জীপ ছাফাৰী উপভোগ কৰে আৰু কিছুমান বন্যপ্ৰাণী দেখা পায় কিন্তু ইয়াক অলপ গভীৰভাৱে চাবলৈ চেষ্টা কৰিলে বন্যপ্ৰাণীতকৈ ব্যতিক্ৰম আকৰ্ষণীয় কাহিনীও দেখিবলৈ পোৱা যায় আমি শুনিলোঁ যে ইয়াত প্ৰাক্তন চোৰাং চিকাৰীৰ পত্নীসকলৰ এটা দলে গঞ্জেমা নামৰ এটা কমিউনিটি কিটচেন চলায় য'ত পৰ্যটকে বড়ো খাদ্যৰ অভিজ্ঞতা লাভ কৰিব পাৰে সেয়া শুনি আমি গাঁৱৰ ফালে আগবাঢ়িলোঁ গাঁৱলৈ গৈ থাকোঁতে ফাতেমাবাদ চাহ বাগিচাৰ ফেক্টৰীটোলৈ গৈ চাহ উৎপাদনৰ প্ৰক্ৰিয়াৰ প্ৰত্যক্ষ অভিজ্ঞতা লাভ কৰিলোঁ মহিলাসকলৰ লগত তেওঁলোকৰ ৰন্ধন প্ৰণালীটো প্ৰত্যক্ষ কৰাটো মোৰ বাবে এক আনন্দদায়ক অভিজ্ঞতা আছিল গঞ্জেমা গোটৰ লোকসকলে মাছ মাংস শামুক আৰু বনৌষধিৰে ভৰা এটা পৰম্পৰাগত খাদ্য প্ৰস্তুত কৰিছিল অথেণ্টিক এসাঁজ বড়ো খাদ্য আমি খালোঁ আৰু এতিয়া আজিৰ দিনটো ইমানতে সামৰাৰ সময় আহি পালে আমি উপভোগ কৰোঁ বাগৰুম্বা আপোনালোককো দেখুৱাম আৰু আজিৰ এপিচডটোৰ পৰা ছানৰাইজ পিয়ৰ ৱাণ্ডাৰ আছামৰ পৰা মই অমৃতাই ইমানতে বিদায় লৈছোঁ এইখিনিতে ধন্যবাদ জনাইছোঁ ছানৰাইজ পিয়ৰ আৰু আছাম টুৰিজিম ডেভেলপমেণ্ট কৰ্পৰেশ্যনক ইমান ধুনীয়া এটা অনুষ্ঠানৰ আয়োজন কৰাৰ বাবে য'ৰ পৰা আমি আপোনালোকক দেখুৱাই থাকিম অসমৰ বিভিন্ন প্ৰান্তৰ পৰ্যটনস্থলীৰ লগতে টেষ্টি পৰম্পৰাগত খাদ্য সম্ভাৰ